Hi guys. কি খবর আপনালোকৰ আহা কৰো সকলোৱে ভালে আছে আৰু আমাৰ বানপানী প্ৰকোপ অসমৰ সারো ভালে তো আমাৰ ভালে হৈছে বানপানী অবৰুহনৰ ফলত হৈছে মানে নদীৰ তেনুকা প্ৰভাৱ পৰা নাই আমাৰ নদীৰ পানী অকল তো আপনালোকক দেখাম আৰু পৰিবেশটো আমাৰ ইয়াৰ তো যি সকলৰ আপনালোকৰ ফালে যি বানপানী যত যত হৈছে তো আমাক কমেন্টত জনাব আৰু কত কত বানপানী হৈছে হাৰ যাবি দিবা যাবি নেকি হাৰ জনাদাৱে নাই তো ঠিক আছে তো গাইজ আমি যত যাম বুলি ভাবিছিলোঁ তো আহা মানে সিনে আৰু মানে পানী আপোনালোকক দেখাই আছোঁ চাওক কেনেদৰে পানী ইমান পানীৰ সোঁত তো ইয়াতে অসম্ভৱ মানে ইয়াৰ পৰা তালৈকে যোৱা কিবাকে যাব পাৰিলে মানে ভাল হ'লে আৰু আপোনালোক দেখাব পাৰিলে পথাৰখন একদম বগা হৈছে মানে ইমান পানী আছে বাৰু কি কবি এই যাব খুজিছিলোঁ লং পেণ্ট পিন্ধি আছোঁ কেনেকৈ যাম এতিয়া বা নতুন তাতে নতুন চেণ্ডেল নতুন চেণ্ডেল পাই গেলি গেল আৰু 250 টকা পানী চাওক গাইজ সেইফালে আৰু বেছি আছে সেইফালেতো বহুত আছে সাগৰৰ নিচিনা এনেকুৱা বগা হৈছে কিন্তু সেয়ে যাব খুজিছিলোঁ তই তাত মাছ মাৰি আছে যুচুজু কি মাছ পাইছি তো গাইজ দেখাব আপোনালোকে অ' আমাৰ ব্ৰু এইটো ব্ৰু লাষ্ট কৰিছে মানে ব্ৰু এটা চেলেঞ্জ কৰিছে তাত যা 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 তাতে জাপ বোলে ব্ৰু বৰষুণ যা কি এই মাত্ৰ এই মাত্ৰ যায় আমাৰ চুইঙে মাছ মাৰি আছে অ মাছ পাইছি দেখো মাছ পাইছি এটা পেজেদি ভাজি খাব পাৰিবি দে চানা মাছ যাক বা টানি দিছো পানী চাওক পানী ইয়াতে তো কম দ বুলি ভাবছে নেকি কম দ নহয় ৰ বেছি দিনি চবতকে দগল হব দ পথাৰ পথাৰ হ'লে তাৰমানে খালটা আহিব জেগাখিনি বুলি কৈছি কিছুমান তো আমি চকত যাই আছো চকতো দেখাম আপোনালোকক পৰিৱেশটো 150 টকীয়া স্পিডিং এটা কিনকে যাই আছো ৰ লগত আহি থাকা তাই হানিয়ে হানি এই ছাগাল হেতা বৰষুণ মাথাউৰিত মাজত থাকি কেনে এটা লাগিলে চাৰো চাইড পানী বৰষুণটো অলপমান এটা কাম নকৰা কিয়া কি দেখা না এইটো ছটা দান্ধা ভাঙিছি মনা মনে লৈ লো আৰু পৰা চেঞ্জ কৰ কি তোৰ হাতত আছে ছটা যোগেন্দ্ৰ হা থাৰা ভাই জুগিনদাৰ মজা মজা আছিলে বঢ়িয়া বঢ়িয়া লাগা চেংকে যৌ
Party যদি ভিডিওটো ভাল লাগিছে তেনে হলে লাইক কমেন্ট এন্ড শেয়ার কৰি দিব আৰু বহুত জিকি জিকি আপোনালোকৰ কাৰণে ভিডিও বনাবা আছো মোবাইল জিকি গেল তো আমি বেছি দেৰি নকৰো আৰু তো আনি গছিয়ে জিকলু বিছপালে অ তো ভিডিওটো চাই নিছে ভালে পাইছে আপোনালোকে যদি ভিডিও ভাল পাইছে লাইক কমেন্ট এন্ড শেয়ার কৰি দিব জয় অসম জয় ভাৰত তো টাটা বাই।